2024 চনৰ জানুৱাৰী মাহলৈ লাচিত বৰফুকনৰ এই সুবিশাল প্ৰতিমূৰ্তি আমি ইয়াত দেখিবলৈ পাম। পঞ্চাছ বিঘা মাটি আমি যি ৰাইজৰ পৰা লৈছো, সেই মাটিখিনিক আৱৰি এটা সুন্দৰ প্ৰকল্প নিৰ্মাণৰ কামত আগবাঢ়িছে। এই প্ৰকল্পৰ 12% নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে। এটা 25 মিটাৰ দীৰ্ঘৰ প্ৰতিমূৰ্তি আৰু ইয়াৰ চাৰিওকাষে 50 বিঘা মাটি আমি যি ৰাইজৰ পৰা লৈছো, সেই মাটিখিনিক আৱৰি এটা সুন্দৰ প্ৰকল্প নিৰ্মাণৰ কামত আগবাঢ়িছে। ৰাইজৰ সহযোগত আৰু আমাৰ লোক নিৰ্মাণ বিভাগৰ তৎপৰতাত ইতিমধ্যে এই প্ৰকল্পৰ 12% নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে আৰু নতুন দিল্লীৰ নয়ডা ষ্টুডিঅ'টো লাচিত বৰফুকনৰ যি এক বৃহৎ প্ৰতিমূৰ্তি হ'ব, তাৰো নিৰ্মাণৰ কাম প্ৰায় 60% শেষ হৈছে। আমি আশা কৰিব পাৰোঁ যে 2024 চনৰ জানুৱাৰী মাহলৈ লাচিত বৰফুকনৰ এই সুবিশাল প্ৰতিমূৰ্তি আমি ইয়াত দেখিবলৈ পাম। আৰু বাকী আমাৰ যি ইয়াত অডিটৰিয়াম আছে বা মিউজিয়াম আছে, এই গোটেইবিলাক সহকাৰে আমি সমগ্ৰ প্ৰকল্পটো 2024 চনৰ শেষৰ ফালে আমি সমাপ্ত কৰিব পাৰিম।